রিপাবলিক টিভিৰ মুখ্য সম্পাদক অর্ণব গোস্বামীক ষড়যন্ত্রমূলকভাৱে মহাৰাষ্ট্ৰ চৰকাৰে গ্ৰেপ্তাৰ কৰাৰ অভিযোগৰ দাবীৰ লগতে মুক্তিৰ দাবী ৰাজ্য মুখ্যমন্ত্ৰীৰ শিক্ষামন্ত্ৰীৰ লগতে কেন্দ্ৰীয় নেতাৰ রিপাবলিক টিভির মুখ্য সম্পাদক অর্ণব গোস্বামীক মহারাষ্ট্র সরকারে ষড়যন্ত্রমূলকভাবে গ্রেপ্তার করা বলে রাজ্যের মুখ্যমন্ত্রী শিক্ষামন্ত্রীর কেবাগী কেন্দ্রীয় নেতায় মুক্তির দাবি তুলিছে। ইয়ার উপরি সামাজিক মাধ্যমতো চলিছে ব্যাপক চর্চা। এনে সময়তে প্রায় 11 মাহে কারাগারত থাকা অখিল গগৈর মুক্তির দাবি তুলি আজি অসমপ্রেমী যুব ছাত্র সমাজের প্রাক্তন মুখ্য উপদেষ্টা মনোজ গগৈয়ে কয় যে দেহর শুনিতেরে অখিল গগৈক মুক্তি দিয়ক, জয় আই অসম লিখি নেতাগৰাকীয়ে ইয়াৰ মুক্তিৰ দাবী তোলে। উল্লেখ্য যে সংগঠনটোৰ তিয়কস্থিত মুখ্য কাৰ্যালয়ত হোৱা এই প্ৰতিবাদী কাৰ্যসূচীত মনোজ গগৈয়ে তেজেৰে লিখি কৃষক নেতাগৰাকীৰ মুক্তিৰ দাবী কৰাৰ লগতে মুণ্ডন কৰি চৰকাৰখনৰ এনে কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰে। অন্যথাই 2021ৰ নিৰ্বাচনত বিজেপিৰ এই হিটলাৰী ফেচিবাদী শাসনৰ ওৰ অসমৰ জনগণে পেলাব জানিবলৈ দিয়ে। নেতাক আজি 11 মাহ ধৰি ষড়যন্ত্রমূলকভাৱে ৰঙাঘৰৰ আলহী কৰি ৰাখিছে, ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছো। আৰু আজি দেহৰ খুনিতেৰে পুনৰবাৰ লিখিছো কেন্দ্ৰীয় চৰকাৰখনক সকিয়নি জনাই, পুনৰবাৰ লিখিছো অখিল গগৈক ৰিলিজ কৰি দিবৰ বাবে লিখিছো, পুনৰবাৰ অখিল গগৈ মুক্তি প্রস্তাব তুলিছো দেহৰ খুনিতেৰে, পুনৰবাৰ জয় অসম লিখিছো দেহৰ খুনিতেৰে, আৰু মুণ্ডন কাৰ্যসূচী কৰি চৰকাৰখনক সকিয়াই দিব বিচাৰিছো যে তোমালোকৰ যি দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ, তোমালোকৰ যি এই হিটলাৰী ফেচিবাদী শাসন ব্যৱস্থা, যদি সোনকালেই তোমালোকে ইয়াৰ ওৰ নেপেলোৱা তেতিয়াহলে এটা কথা নিশ্চিত যে 2021ৰ যি নিৰ্বাচন আহি আছে এই নিৰ্বাচনত কিন্তু তোমালোকে বৰ বেয়াকৈ ফলত্যাগত পৰিব লাগিব। আজি যিধৰণে তোমালোকে আক্ৰোশমূলকভাৱে অখিল গগৈ ডাঙৰীয়াক তোমালোকে গ্ৰেপ্তাৰ কৰি ৰাখিছা, অনাগত দিনত কিন্তু আমাৰ যেতিয়া চৰকাৰ আহিব তেতিয়াহলে তোমালোককো কিন্তু আমি আক্ৰোশমূলকভাৱে কিন্তু গ্ৰেপ্তাৰ কৰি ৰাখিবলৈ বাধ্য হ'ম, এই কথাটো কিন্তু স্পষ্ট কৰি দিম। টিয়কুৰ পৰা মাধুৰ্য বৰাৰ ৰিপৰ্ট, নিউজ নাও 24x7।